পিছত মই কৈছোঁ এৰেষ্ট কৰিছে নেকি, এতিয়ালৈকে এৰেষ্ট কৰা নাই। যদি মোক আপোনাৰ ক্ৰিকেটাৰ্ছ ক'ৰবাত যদি এতিয়া তেওঁ কাৰোবাক ফোন কৰে, বিজেপি নেতাই ফোন কৰে, ফোন কৰাৰ পিছত আমাক এৰেষ্ট কৰিছে। আজি আজি পুলিচে পুলিচক যিটো ৰঙা ব্যৱহাৰ কৰিছে, এই ধৰণৰ ব্যৱহাৰ আগত কেতিয়াও পোৱা নাই। আজি মোক এৰেষ্ট কৰিলে এৰেষ্ট কৰিব লাগে ক্ৰিকেটাৰ্ছ হিচাপে। মইতো গাড়ীত বহি আছোঁ, এজন মানুহ মই তেতিয়া দেখিলোঁ, আপুনি এজন মানুহো অভিযোগ কৰা নাই। এই পুলিচ নগাঁৱত যিজনে স্পেচিফিক আপোনাৰ অভিযোগ দিয়াৰ পিছতো বিজেপিৰ নেতাক মাতি আনি কুচ কৰাৰ সাহস নাই। সেই পুলিচে আজি যুদ্ধকালীন প্ৰক্ৰিয়াৰে সকলো একদম শীৰ্ষ বিষয়া আহি আগুচি ধৰিছে ডিজেল পেট্ৰলৰ দাম কমাব দিয়াৰ কাৰণে, মূল্য বৃদ্ধি ৰোধ কৰিবৰ কাৰণে। বিজেপিয়ে গণতন্ত্ৰ ব্যৱহাৰ কৰিছে আৰু প্ৰশাসনৰ ব্যৱহাৰ কৰিছে, সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰিছে। আজি যিটো কৰিছে, আজি মোক মমেণ্টত মই যদি ক'ৰবাত পিকেটিং কৰিছোঁ, মই যদি ক'ৰবাত বাধা দিছোঁ, তাত মোক এৰেষ্ট কৰোঁ। গাড়ীত বহি থকা অৱস্থাত আগফালে আগভেটি ধৰিছে, সেইফালে কৈছে আপুনি যাব নোৱাৰে। ইট ইজ মাই ফাণ্ডামেণ্টেল ৰাইটছ, মোৰ মৌলিক অধিকাৰ, মোৰ মৌলিক অধিকাৰ খৰ্ব কৰিছে। গতিকে ইয়াৰ পৰৱৰ্তী সময়ত ময়ো আইনৰ আশ্ৰয় ল'ম। যিসকলে অইন ৰেকৰ্ড তেওঁলোকৰ আছে, মই বাকীসকলক কি কাৰণে নিৰ্দেশমতে চলিছে সেই কথাটোকে আপোনালোকক আঙুলিয়াইছোঁ। আজি মোক এতিয়া সদৰ থানালৈ আনিলে, এনেকুৱা এটা মই এতিয়া কাম কৰিলোঁ যিটো কাৰণে এতিয়া ক'ত দিব মই নাজানো। আপুনি আটক কৰিছে এতিয়া ফৰ্মেলি কৰিছোঁ।